ঘৰটো এনেভাৱে নিৰ্মাণ কৰা হৈছিল যাতে সকলো সময়তে জুই টুকুৰা চাৰিওফালে জ্বলি থাকে আৰু সেইকাৰণে এই ঘৰটোৰ নাম অগ্নিগড় বুলি অভিহিত কৰা হ'ল। উষা আৰু অনিৰুদ্ধৰ মাজত এক সত্য প্ৰেম কাহিনী যাৰ সাক্ষী হিচাপে এই ঘৰটো আজিও সগৌৰৱে ঐতিহাসিক গড় হিচাপে জিলিকি আছে। এইটো আপোনালোকে দেখিবলৈ পাইছে অগ্নিগড়ত থকা ভিউ পইণ্টটো। এই ভিউ পইণ্টটোৰ পৰাই সুন্দৰ মনোমোহা প্ৰাকৃতিক দৃশ্যসমূহ দেখিবলৈ পোৱা যায়। নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই গৈ আছোঁ তেজপুৰত থকা অগ্নিগড় চাবলৈ। গতিকে বলক আমি সকলোৱে অসমৰ এই অতি পুৰণি আৰু ঐতিহ্যমণ্ডিত অগ্নিগড়টো চাবলৈ যাওঁ। আমি আহি আহি অগ্নিগড়ৰ গেটৰ সন্মুখ পালোহি আৰু সন্মুখ পাই প্ৰথমতে এয়া আমি এণ্ট্ৰি টিকেট লৈছোঁ। আমি এতিয়া এই মূল গেটখনৰ ফালে সোমাই যাব লাগিব। এইখনে হৈছে মূল গেটখন। আপোনালোকক অগ্নিগড়টো দেখুৱাই যোৱাৰ লগে লগে উষা অনিৰুদ্ধৰ মাজৰ যি সত্য প্ৰেম সেই কাহিনীটো কৈ যাম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি আশা কৰিলোঁ। আপোনালোক সকলোৰে নিশ্চয় জ্ঞাত যে এসময়ত ইয়াত বান নামৰ এজন প্ৰবল প্ৰতাপী ৰজাই ৰাজত্ব কৰিছিল। তেওঁ এগৰাকী অতি সুন্দৰী জীয়েক আছিল। তেওঁৰ নাম আছিল উষা। সেইগৰাকী উষাৰী এগৰাকী নলেগলে লগা বান্ধৱী আছিল। সেই বান্ধৱীগৰাকী আছিল চিত্ৰলেখা। চিত্ৰলেখা তেওঁৰ চিত্ৰকলা বিদ্যাত অতিকৈ পাৰ্গত আছিল আৰু লগতে মায়াজালতো অতি নিপুণ আৰু দক্ষ আছিল। এদিনাখন ৰাতি উষাই সপোনতে এজন সুন্দৰ ৰাজকুমাৰক দেখা পালে। সপোনত দেখা ৰাজকুমাৰজনৰ ৰূপ গুণত মুগ্ধ হৈ উষাই তেওঁক পাবলৈ ব্যাকুল হৈ পৰিল। উষাৰ ব্যাকুলতা দেখি তথা উষাৰ অনুৰোধ মৰ্মে উষাই সপোনত দেখা ৰাজকুমাৰজনৰ ছবি চিত্ৰলেখাই অংকন কৰিব ধৰিলে। ৰাজকুমাৰজনৰ ছবি অংকন কৰা শেষ হোৱাৰ পাছতেই চিহ্নিত কৰিব পাৰিলে যে সপোনত দেখা ৰাজকুমাৰজন দ্বাৰকাৰ শ্ৰীকৃষ্ণ নাতি অনিৰুদ্ধ। অনিৰুদ্ধক পাবলৈ উষাৰ ইমানেই ব্যাকুল হৈ পৰিল যে চিত্ৰলেখাই অন্য উপায় নাপায় তেওঁ হৰলোকী মায়াজালেৰে অনিৰুদ্ধক লৈ আনি দুয়োৰে মাজত গন্ধৰ্ব প্ৰথাৰে বাস সম্পন্ন কৰিলে। এই কথা বাণৰজাৰ কাণত পৰাৰ লগে লগে বাণৰজাৰ নিৰ্দেশত অনিৰুদ্ধক বন্দী কৰি বন্দীশাললৈ প্ৰেৰণ কৰা হ'ল আৰু উষাক যাতে পুনৰ লগ কৰিব নোৱাৰে তাৰ বাবে এই বিশাল গড়টো নিৰ্মাণ কৰি উষাক ৰখা হ'ল। গড়টো এনেভাৱে নিৰ্মাণ কৰা হৈছিল যাতে সকলো সময়তে জুই টুকুৰা চাৰিওফালে জ্বলি থাকে আৰু সেইকাৰণে এই গড়টোৰ নাম অগ্নিগড় বুলি অভিহিত কৰা হ'ল। ইফালে অনিৰুদ্ধক বন্দী কৰি ৰখা খবৰ পোৱা মাত্ৰকে দ্বাৰকাৰ শ্ৰীকৃষ্ণই অনিৰুদ্ধক মোকলাই নিবলৈ বাণৰজাৰ কাষ পালেহি। কিন্তু বাণৰজাই অনিৰুদ্ধক কোনোপধ্যেই মোকলাই দিবলৈ মান্তি নোহোৱাত বাণৰজা আৰু শ্ৰীকৃষ্ণৰ মাজত এক ভয়ানক ত্ৰয়াময় আৰম্ভ হ'ল। শ্ৰীকৃষ্ণৰ সন্মুখত বাণৰজাই তিষ্ঠিব নোৱাৰি বাণৰজাই তেওঁৰ আৰাধ্য দেৱতা মহাদেৱক স্মৰণ কৰিব ধৰিলে আৰু তেওঁক ৰক্ষা কৰিবলৈ প্ৰাৰ্থনা কৰিলে। মহাদেৱেও তেওঁৰ ভক্তৰ আহ্বান তথা ভক্তৰ ৰক্ষাৰ হেতু শ্ৰীকৃষ্ণৰ সৈতে যুদ্ধ কৰিবলৈ প্ৰস্তুত হ'ল। ফলস্বৰূপে দুয়োৰে মাজত এক ভয়ংকৰ তুমুল যুদ্ধ আৰম্ভ হ'ল আৰু ইয়াৰ ফলত সমগ্ৰ বিশ্বৰ কম্পিত হৈ পৰিল। সেই যুদ্ধখনকেই পিছত হৰিহৰ যুদ্ধ বুলি কোৱা হয়। পিছত সৃষ্টিৰ ৰক্ষাৰ হেতু ব্ৰহ্মা আৰু অন্যান্য দেৱগণৰ কাটৰ অনুৰোধ মৰ্মে দুই পক্ষৰ যুদ্ধ সমাপ্ত হ'ল আৰু বাণৰজাইও উষা আৰু অনিৰুদ্ধৰ সম্পৰ্কক স্বীকাৰ কৰি দুয়োৰে মাজত বিবাহ সম্পন্ন কৰি দিছিল। এয়াই আছিল উষা আৰু অনিৰুদ্ধৰ মাজত এক সত্য প্ৰেম কাহিনী যাৰ সাক্ষী হিচাপে এই গড়টো আজিও সগৌৰৱে ঐতিহাসিক গড় হিচাপে জিলিকি আছে। এইটো আপোনালোকে দেখিবলৈ পাইছে অগ্নিগড়ত থকা ভিউ পইণ্টটো। এই ভিউ পইণ্টটোৰ পৰাই
সুন্দৰ মনোমোহা প্ৰাকৃতিক দৃশ্যসমূহ দেখিবলৈ পোৱা যায়। ব্ৰহ্মপুত্ৰ আৰু লগতে তেজপুৰ চহৰখন সুন্দৰকৈ ইয়াৰ পৰা আপোনালোকে চাব পাৰে। এয়া চাওক, তেজপুৰ চহৰখন অতি মনোমোহা ৰূপত এই ভিউ পইণ্টটোৰ পৰা দেখা গৈছে। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই আছিল। পুনৰ আন এটি ভিডিঅ'ত আপোনালোকক লগ কৰাৰ প্ৰতিশ্ৰুতিৰে সকলোকে ধন্যবাদ জনালোঁ।